হযরত মোহাম্মদ ইসলাম লোকসকলৰ ভগবান গড আল্লাহ এই হযরত মোহাম্মদ কিমান পঢ়া আছে আমাৰ সংগৰে কিমান পঢ়া আছে হযরত মোহাম্মদক লৈ পৃথিৱীৰ এটা আকাৰে বিশ্ববিদ্যালয়ত গৱেষণা কৰি পণ্ডিত তৰণী পোৱা কিন্তু হযরত মোহাম্মদে নিজে কিমান পঢ়িছে তেওঁ গোটেই বিশ্বৰ মানুহক কি শিকাইছে কি বিলাইছে আমাৰ শংকৰদেৱে কি শিকাইছে কি বিলাইছে এই যে এই জাতীয় বিদ্যালয়খনত যাৰ ফটো মই দেখিছো এই কালামৰ ফটো দেখিছো মহাত্মা গান্ধীৰ ফটো দেখিছো আৰু শেষৰ ফালে জ্যোতি প্ৰসাদ আৰু বিষ্ণুৰাভাৰ ফটো দেখিছো এই জ্যোতি প্ৰসাদ আৰু বিষ্ণুৰাভা পঢ়াশালত কিমান চোকা আছে বেলেগ কথা বাদ এজন জন্ম হৈছিল ঊনৈশশ তিনি চনত আৰু আনজন জন্ম হৈছিল তাৰ ছবছৰৰ পিছত ঊনৈশশ ন চনত জ্যোতি প্ৰসাদৰ জন্ম হৈছিল ঊনৈশশ তিনি চনত এই বিষ্ণুৰাভাৰ জন্ম হৈছিল ঊনৈশশ ন চনত আৰু তাৰ পৰৱৰ্তী সময়ত এই দুজন মনীষী অসমৰ সাহিত্য অসমৰ সংগীত অসমৰ সংস্কৃতিক বহুতা কমলৈ লৈ গৈছিল এই জাতীয় বিদ্যালয়ৰ শিক্ষাগুৰুসকলে নিশ্চয় তোমালোকক তাৰ আভাস দিছে জ্যোতি প্ৰসাদ ভাৰতবৰ্ষৰ চতুৰ্থখন ছবি আৰু অসমৰ প্ৰথমখন ভুল ছবি নিৰ্মাতাৰ নায়ক আছে তেওঁৱে আমাক ভুল ছবি উপহাৰ দিছে প্ৰথমজন জ্যোতি প্ৰসাদ।